Dr. Himanta Biswa Sarma netritadhin ji rajya sarkar ei rajya sarkare ek khudur prokhari asoni ji asoni joriyote je ahomor khilonjia lokhokolok matir bhumipotra joriyote bhumi adhikar pradan korisil aru khehotia koi ji mission bokhundhara 30 kotha itimodhe mukhyamantri Dr. Himanta Biswa Sarma ghoshona korise ami gute kotha khini jehetu rajya mantri Jugen Mohan dagori ase moi teor pura gute kotha khini janibo lagibo jehetu mission bokhundhara 30 আসলতে কেনে ধৰণে খামৰি লব বা কোন কোনখিনি লোকক খামৰি লব এই গুটে কথাখিনি আমি ৰাজমন্ত্ৰী যোগেন মোহন ডাঙৰিয়াৰ পৰা আমি গুটে কথাখিনি জানিম মই তেওঁৰ পৰা কিছু যেহেতু তেওঁ আমাৰ লগত উপস্থিত আছে প্ৰথমতে স্বাধীনতা দিৱসৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছো আৰু যেহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই খেহতিয়াকৈ যে মিশন বসুন্ধৰা 30ৰ কথা ইতিমধ্যে ঘোষণা কৰিছে কেনে কোৱা ধৰণে হ'ব ইতিমধ্যে লাখ লাখ খিলঞ্জিয়া লোকক ভূমিৰ অধিকাৰ প্ৰদান কৰা Mission ek khunno aru ek dui khunno joriyote tini khunno kun khini loko khamuri lobo bishekhoto Guwahati lokokol kenekwa dhoronor asolote sahajogita pabo ei gute kotha kini kamrupor aji 78 hongkok sarenda dibok polikhe ami jatir pita Mahatma Gandhi logote je kole sadinota hongromot pranahuti dile ami gobhir shraddha nibedon koisu aru Juhatot jehetu moi asu yar kukhol kumor ke adi kori aru bohukhini sarenda hongrami gari ji smoron korisu এটো আজি ঐতিহাসিক দিন আমাৰ কাৰণে আৰু কথা হল আজি এই মুহূৰ্তত আমি এবা অনন্য ৰূপত স্বাধীনতা দিৱস হৈছে যেনে ধৰণে অমিত বৃক্ষ ঘৰ ঘৰ তিৰংগা এনেকে দেশপ্ৰেমৰ ভাৱটো জাগ্ৰত কৰিবৰ কাৰণে প্ৰধানমন্ত্ৰী আহ্বান জনাইছে আমি হৈছো গাঁৱে ভূঞে এইবিলাক অপূৰ্বৰ স্বাধীনতা দিৱসটো এবাৰ সুকীয়া হৈছে স্বাধীনতা দিৱসটো প্ৰতিটো হৃদয়ত শিশুৰ পৰা বৃদ্ধলৈকে স্বাধীনতা দিৱসৰ এটা লহৰ সৃষ্টি হৈছে ই গণতন্ত্ৰৰ কাৰণে এটা ভাল লক্ষণ এতিয়া কথা হ'ল আপুনি যিটো কথা সুধিছে মিছন বসুন্ধৰা আমি দুটা ফেজ ইতিমধ্যে আমি কমপ্লিট কৰিলোঁ যোৱা 2.0ত আমি 13 লাখৰ আবেদন আহিছিল 13,39,000 কিন্তু আমি তাতে 2,29,000 আমি ছেটেলমেণ্ট দিলোঁ ম্যাদী পতা তেওঁলোকৰ হাতত তুলি দিলোঁ চিৰিমণিয়েলি গতিকে এইটোটা আমি 2,29,000 মানুহক খিলঞ্জীয়া মানুহক ভূমি পতা দিবলৈ সক্ষম হ'লোঁ বহুদিন ধৰি দীৰ্ঘদিন ধৰি তেওঁলোকে চৰকাৰী মাটিত বসবাস কৰি আছিল আৰু কিন্তু বহুত কেছ ৰিজেক্ট হৈছে আৰু বহুত কেছ আৰম্ভণত প্ৰিমিয়ামো বহুতে দিব নোৱাৰাকৈ হৈ আছে কাৰণ অলপ জনেল ভেলি বাঢ়িলে প্ৰিমিয়াম বাঢ়ি গৈছে এইখিনিও আমি বিবেচনা কৰিছোঁ এবাৰ ওৱান টাইম এটা ৰিলেক্সেশ্যন গভৰ্ণমেণ্টে আমাৰ কেবিনেটে মুখ্যমন্ত্ৰীয়ে চিন্তা কৰি আছে মহোদয়ে যে আমি অকণমান ওৱান টাইম ৰিলেক্সেশ্যন এটা দিব পাৰোঁ নেকি আৰু বসুন্ধৰা থ্ৰীত বিশেষকৈ অৰ্গেনাইজেশ্যন বা ইনষ্টিটিউচনেল লেণ্ডবিলাক আমি এলটমেণ্ট দিম বিশেষকৈ স্পেচিয়েলি 6টা ছাৰ্ভিছ হ'ব তাতে এই বসুন্ধৰা থ্ৰীত তাৰ কাৰণে কিছু 1886ৰ কিছু এমেণ্ডমেণ্টো হ'ব কাৰণ কিছু আমি এতিয়া আমি যোৱা কেবিনেটৰ সিদ্ধান্ত আমি লৈছোঁ যে ট্ৰি পিৰিয়ডিক বুলি বহুত মাটি আছে কিন্তু চাহগছৰ চিন মোকাম নাই সেই মাটিবিলাক তেওঁলোকৰ নামলৈ আহি পোৱা নাই তেওঁলোকৰ ঘৰ দুৱাৰ হৈ আছে ব্যৱসায় প্ৰতিষ্ঠান হৈছে সেইখিনিও আমি ওৱান টাইম এটা ইলেকশ্যন দিম আমি খুব সোনকালে বসুন্ধৰা থ্ৰীত তেনেধৰণে চাহ বাগিচা মানুহে মাটি পাব এইবাৰ তেওঁলোকৰ বহুদিন ধৰি চৰকাৰী চিলিং মাটিত বসবাস কৰি আছে তেওঁলোকৰ নামত ডাইৰেক্ট মাটি এলটমেণ্ট হ'ব এনেধৰণে অনুষ্ঠান প্ৰতিষ্ঠানবিলাকে মাটি পাব কাৰণ আজি গভৰ্ণমেণ্টৰ এটা অনুদান পাবলৈ হ'লে মাটিখন প্ৰথম বিচাৰি স্কুল কলেজত এতিয়া সেইখন নোহোৱাৰ কাৰণে বহুত অনুদান পাবলৈ অসুবিধা হৈ আছে কিন্তু পতাখন তেওঁলোকৰ হাতত তুলি দিয়াৰ লগে লগে সেই অনুষ্ঠানৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে তেওঁলোকে অনুদান ল'ব পাৰিব গভৰ্ণমেণ্টৰ গতিকে এনেধৰণে আৰু পুৰণা যিবিলাক কেছ আমাৰ ৰিজেক্ট হৈ গৈছিলে সেইখিনি ৰিভেৰিফাই হ'ব ৰিভেৰিফাই হ'ব ডি চিবিলাকে ৰিভেৰিফাই কৰি তাৰো কিছু সংখ্যক আমি ছেটেলমেণ্ট আকৌ দিব পাৰিম অকণমান অকণমান কথা থাকি গৈছে কিছু ক'ৰবাত হয়তো ডাক নম্বৰটো ভুলকৈ দিলে কোনোবাই ক'ৰবাৰ কিবা পতা নম্বৰ ভুলকৈ দিলে এনেকুৱা ধৰণৰ নামটো কাৰেকশ্যন নহ'ল যিহেতু আপোনাৰ নেতৃত্বতে এই যিটো গাঁঠি লাগি আছিল দীৰ্ঘদিনীয়া এটা গাঁঠি লগা সমস্যা এই সমস্যাটো এটা সমাধান হৈছে লাখ লাখ লোকে ইতিমধ্যে আপুনি কৈছে লাখ লাখ লোকে ভূমিৰ অধিকাৰ পালে ইতিমধ্যে যিটো কথা কোৱা হৈছে পাহাৰৰ যে গুৱাহাটীৰ পাহাৰৰ যিসকল লোক আছে সেই লোকসকলৰ ক্ষেত্ৰত কেনেকুৱা 12,000 মানুহে মাটি পতা পাবলৈ বাকী আছে কাৰণ তেওঁলোকক দিব পৰা নাই তেওঁলোকৰ যিবিলাক পজিশ্যনৰ আছে পাহাৰৰ পাহাৰৰ বুলি ক'লে তাত যি চৰকাৰী মাটি বহাৰ মানে ভনৰাইবল পজিশ্যন যিবিলাক যিবিলাক মানে পাহাৰ খহা সম্ভাৱনা থাকে ভূমিকম্প হ'লে এনেকুৱাবিলাকত আমি ছেটেলমেণ্ট নিদিওঁ সাধাৰণতে যিবিলাকত কোনো তেনেকুৱা সম্ভাৱনা নাই চৰকাৰী মাটিত বহি আছে তেওঁলোকে পতা পাব এইবাৰ ডি চি আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়াই স্পেচিয়েলি এটা ইনিচিয়েটিভ লৈছে পাহাৰৰ মানুহক তেওঁক যোৱাকালিও এটা এনাউন্স কৰিছে গতিকে মুখ্যমন্ত্ৰী এনাউন্স কৰা মানে এইটো মুখ্যমন্ত্ৰী মানে আইন জলাশয়সমূহ সংৰক্ষণৰ ক্ষেত্ৰত এই 30 কিবা পদক্ষেপ ল'ব আমি শুনো আমি জলাশয় জলাতক এতিয়া এখন আইনো পাছ হৈছে অকল জলাশয় জলাতকৰ ক্ষেত্ৰত গুৱাহাটীত 5খন বিলৰ কথা আছিলে একখন আমি যোৱা কেবিনেটৰ ৰিপিল হৈছে যে সেইখন ৰিপিল নতুন এবাৰ গোটেই সমগ্ৰ অসমৰ চহৰবিলাকত
এবাৰ এই এখনে কাৰ্যকৰী হ'ব যে আমি আজি যোৰহাটতে হওক বা শিৱসাগৰ হওক যিবিলাক জলাহাট প্ৰতিখন জিলাতে জলাশয় জলাহাটসমূহ কোনো ধৰণৰ পুতিবলৈ দিয়া নহ'ব। এইটো আইন পাছ হৈছে, কেবিনেটত পাছ হৈ গ'ল অলৰেডি, এবাৰ এখন বিল আহিব এছেম্বলিত। আৰু আমি ভাবিছোঁ যে কোনোবাই ব্যক্তিগত যদি কাৰোবাৰ ফিচাৰী আছে সেইটো তেওঁকে সংৰক্ষণ কৰিব লাগিব, তেওঁকো পুতিবলৈ নিদিয়ে, বা তেওঁৰ কাৰণে যদি কিবা ফাইনেন্সিয়েল হেল্প লাগে গভৰ্ণমেণ্টে দি দিব। কিন্তু এনেকুৱা ধৰণৰ আইন পাছ হৈছে যাতে এই আৰ্বন ফ্লাডটো, কৃত্ৰিম বানটো যাতে ৰোধ কৰিব পাৰি, তাৰ কাৰণে এটা ডাঙৰ ষ্টেপ হৈছে। অকল গুৱাহাটীয়ে নহয়, আগতে গুৱাহাটীখনে আইন আছিলে, এইবাৰ সমগ্ৰ অসমৰ চহৰবিলাকৰ কাৰণে এখন আইন এটা এইবাৰ আহিব। গতিকে এইখনে আমাৰ আৰ্বন ফ্লাডটো বা কৃত্ৰিম বানপানী ৰোধ কৰিব। ৰাজ্যৰ ৰাজহমন্ত্ৰীগৰাকীয়ে আজি এই বিশেষ দিনটোত কিবা এটা ভাল খবৰ দিব নেকি? এইখিনিয়ে ৰাইজে ভূমি পট্টা পাব, খিলঞ্জীয়া মাটি মানুহৰ। আমি মই ভাল লাগে যে জনসাধাৰণৰ হাতত যেতিয়া পটাখন তুলি দিওঁ, দীৰ্ঘদিন ধৰি তেওঁলোকে আজি 30-40-50 বছৰ ধৰি চৰকাৰী মাটিত বহি আছিলে, কিন্তু তেওঁলোকে পটা পোৱা নাছিলে। আমি বসুন্ধৰা পৰ্যায়ক্ৰমে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচেষ্টাত আমি এইখিনি কাম কৰিবলৈ পাইছোঁ, আৰু বহু মানুহৰ মুখত হাঁহি আহিছে, আৰু এই হাঁহি দিয়াটোৱে আমাৰ চৰকাৰৰ আমাৰ দায়িত্ব। গতিকেলৈ অভাৱ যাতে নহয় মানুহৰ, মানুহে হাঁহিমুখে গণতান্ত্ৰিক দেশখনৰ নাগৰিক হিচাপে যিটো ভূমি অধিকাৰ পাব লাগে সেইখিনি ক্ষেত্ৰত আমি জোৰ দিছোঁ। অন্ন, বস্ত্ৰ, বাসস্থান, এই তিনিটাই মানুহক মৌলিক প্ৰয়োজন, সেই তিনিটা ক্ষেত্ৰত চৰকাৰ যথেষ্ট সচেতন। নিশ্চয় ধন্যবাদ জনাইছোঁ। এই আছিলে ৰাজহ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া। ইতিমধ্যে কেইবাটাও গুৰুত্বপূৰ্ণ কথা তেওঁ উল্লেখ কৰিছে। মূলতঃ যি আচলতে জলাশয় যি ভূমি, সেই ভূমি সংৰক্ষণৰ ক্ষেত্ৰতো তেওঁ মন্তব্য কৰিছে। ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি ঘোষণা কৰিছে, 30 মিছন বসুন্ধৰা 30 2 অক্টোবৰত আৰম্ভ হ'ব, এই ক্ষেত্ৰত কিন্তু আজি ৰাজহ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াই বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য অৱগত কৰিছে। আৰু কেনেধৰণে আচলতে কোনখিনি লোক লাভান্বিত হ'ব বা কোনখিনি পুনৰ আচলতে পূৰ্বতে সমাধান নোহোৱা সমস্যা সমাধান হ'ব, এই কথাখিনি অৱগত কৰিছে।